ৰ কৃষক বন্ধুসকল আজি অন্য এটা ভিডিঅ' আকৌ আপোনালোকৰ মাজত উপস্থাপন কৰিম বুলি লৈ আহিছো। আপোনালোকে জানেনে যিবিলাক আমি আলগতিয়াল গছ আমাৰ জংঘলবিলাক আমি কাটি পেলাই দিওঁ, কিন্তু এই কোম্পানীটো কিন্তু সেই গছবিলাকৰ একোটা মূল্য আছে। আপোনাৰ এয়াৰ পাতৰ পৰা ধৰি ঢকুৱাৰ পাতৰলৈকে আপোনালোকে এওঁলোকে মেডিচিন সহকাৰে আপোনাৰ কেঁচু সাৰত ব্যৱহাৰ কৰে। আপোনালোকে দেখিছে আপোনাৰ দাদাহঁতে যিদৰে ভণ্টিহঁতে কিদৰে এইবিলাক কাম কৰি আছে কোম্পানীত, তেওঁলোকে ধুনীয়াকৈ কাম কৰি থাকে। এই কোম্পানীটোৰ থ্ৰুৱেদি তেওঁলোকে এটা নিজৰ ঘৰখন চলিবৰ কাৰণে সস্তাপনকৈ এটা কাম পাইছে, লগতে তেওঁলোকে ইয়াত কাম কৰি বহুত লাভজনক হৈছে। আমি যাম আপোনালোকৰ কি কি গছপাত ইয়াত কি কি দেখুওৱা হৈছে, কি কি আছে এইবিলাক আপোনালোকে চাব পাৰে। নিমপাত আছে দেখিছেনে আপোনালোকে ধুনীয়াকৈ, যিবিলাক আমাৰ ঘোঁৰা নিম বুলি কয়, নিম দুবিধ আছে, এবিধ হ'ল নিম খায় আৰু এবিধ হ'ল নেখায়। এইটো হ'ল তিতা নিমটো। এই নিমটো তাৰমানে আপোনাৰ বহুত ঔষধৰ গুণ আছে। আৰু এইপিনে লাষ্ট এইপিনে দেখুৱাব পাৰিব, এইপিনে এয়াৰ পাত আছে, দেখিব পাৰে আপুনি এয়াৰ পাত। খালী এই গছৰ পাত মই চিনি পোৱা নাই, সেইটো কি পাত বুলি কয়? সেইটো অকণ পাত, অকণ পাত ন, ইও এটা মেডিচিনৰ কাম কৰে চাগে নিশ্চয় ন। এইটো এটা মেডিচিনৰ কাম কৰে, বিভিন্ন ধৰণৰ জেং জাবৰ যিবিলাক আছে জংঘলৰ যিবিলাক পাতজাতীয় গছ আছে, গছবিলাক প্ৰত্যেকটো এটা এটা মেডিচিনৰ কাম কৰে। কিন্তু আপোনালোকে ভাবে আমাৰ ঘৰত থকা বাৰীত থকা যিজনে জংঘল যোৱা বেছি হৈছে, আমি বনমুৱা মাৰি দিওঁ মৰি যাব, কিন্তু বনমুৱা মাৰিলে আপোনালোকৰ লোকচান হয়। যদি আপোনালোকে বনবিলাক কাটি একো কৰিব নোৱাৰিলে আপোনাৰ গছৰ গুৰিত যদি চপাই দিয়ে ধুনীয়াকৈ, তেতিয়াও এটা সাৰৰ কাম কৰে। আৰু আমাৰ বাইদেউতে ধুনীয়াকৈ কাম কৰি আছে, আমাৰ লাষ্টত দাদা কাম কৰি আছে। দাদা আপোনাৰ পইচাটো ক'ব। মোৰ ঘৰ যোৰহাট নাও পইচা, যোৰহাট নাও পইচা হয়। আপুনি ইয়াত কিমান দিনৰ পৰা কৰ্মৰত হৈ আছে? আপোনাৰ ইয়াত 4 বছৰ পৰা কৰি আছে। হয় হয়। আপোনাৰ এতিয়া আপোনাৰ ঘৰখন ইয়াত কাম কৰি থকা নিশ্চয় সুখে চলি আছে ন? চলি আছে। এনে পৰিয়াল আপোনাৰ কোন কোন কেনেকৈ? পৰিয়াল মোৰ মা আছে, ভাইটি আছে, দেউতা নাই, দেউতা নাই। এতিয়ালৈকে সংসাৰ কৰা নাই, সংসাৰ কৰা নাই। আপোনাৰ ইয়াত যে ইমান কাম কৰি আছে জৈৱিক পদ্ধতিৰে কামবিলাক, এনেই আপোনাৰ মনত ভাববিলাক কেনেকুৱা লাগে? এইটো পদ্ধতি যদি আমাৰ অসমখন বা আমাৰ দেশখন আগুৱাই গৈ থাকে ৰেখাইনিটো শেষ হ'ব বুলি ভাবেনে? মই নিশ্চয় ভাবোঁ, নিশ্চয় ভাবে ন। ঠিক আছে, দাদা এটা বহুত সুন্দৰ কথা কৈছে, তেওঁলোকে ইয়াতে যিহেতু কৰ্মৰত ইয়াতে কাম কৰি আছে। আৰু আমাৰ কি আছে, ৰেখাইনিক ইউৰিয়া সাৰ খাওঁতে খাওঁতে ফুলকবিত আৰু বন্ধাকবিটো মানুহক ক'বই নালাগে। আপোনালোকে মানুহে কোনোজনে কয় আমি ইউৰিয়া সাৰহে ভাজি আছোঁ, ফুলকবি বা বন্ধাকবি ভজা নাই। আৰু মই আশা কৰিছোঁ আপোনালোকেও এই জৈৱিক পদ্ধতি খেতি কৰক, খেতি কৰি আপোনালোকো ৰাইজক আগুৱাই নিয়ক, আপোনাৰ পথাৰখনত ৰেখাইনিক মুক্ত কৰি জৈৱিকলৈ আপোনালোকে আনক। আপুনি বাইদেউহঁতে ধুনীয়াকৈ বাইদেউ কাম কৰি আছে, আমি দাদা ওচৰলৈ যাম। বাইদেউ আপোনাৰ নামটো? শান্তি মালিক। আপোনাৰ ঘৰ ইয়াতেনে? হয়, ইয়াত আপুনি বিয়া কৰিছে। ইয়াত আপোনাৰ ইয়াত কৰ্মতে কিমান দিন হৈছে? 4 বছৰ হ'ল। ইয়াত 4 বছৰ ইয়াতে কাম কৰি আছে? কিমান দিন মানুহ? এমাহ হৈছে। নতুনকৈ আপুনি সোমাইছে ন? কাম কৰি ভাল লাগিছে ন আপোনাৰ? ভালে লাগিছে ন? আমাৰ ভণ্টিহঁত আছে এইপিনে। আৰু এটা মই কৈ চিনি পোৱা নাই, এইটো কিবা ৰাস্তা কাণত মই দেখোঁ, জাৰ্মানী। এই ৰাস্তা কাণত দেখোঁ, কি নাম কি বুলি কয়? জাৰ্মানী, জাৰ্মানী। এইটো চেন আছে ন? জাৰ্মানী। এইটো এনেকৈ আপোনাৰ মেডিচিন আৰু কেঁচু সাৰৰ লগতে ব্যৱহাৰ কৰা হয়। ভণ্টি তোমাৰ নামটো? সংগীতা গোৱালা। তোমাৰ ঘৰ ইয়াতে নে? ইয়াত কৰ্মত তোমাৰ কিমান দিন হৈছে? 1 বছৰ হৈছে ন? তোমাৰ এতিয়া মাৰ চেলাৰী কিমান হৈছে দিছে তোমাক? তোমাৰ মাহিলী পইচা কিমান দিছে? 5,000 দিছে ন? ঠিক আছে, এওঁলোকৰ এই কাম বেছি গধুৰ কাম নহয়, ইয়াতে থুলমূলকৈ কোম্পানীয়ে কাম কৰি থাকে। কিন্তু তেওঁলোকে গছপাত এনেকৈ চিঙা মোকা কৰে, লগত দেখিছে আপোনাৰ আগটোৰ ভিতৰত মই দেখুৱাইছোঁ, তাত তেনেকৈ জমা কৰা হয় কেঁচুৰ কাৰণে, তাতে কাম কৰি থাকে। আৰু তেওঁলোকৰ মাহিলী 5,000 টকা দৰমহাৰে। তেওঁলোকে যদি এনেই ঘৰত থাকিলেহেঁতি, হয়তো তেওঁলোকৰ ঘৰখন নচলিলেহেঁতি, এতিয়া তেওঁলোকৰ নিজৰ ঘৰখনৰ লগতে তেওঁ নিজেও চলিব পৰা হৈছে। আৰু তেওঁ ওচৰতে যিহেতু পাইছে, নিশ্চয় ঘৰৰ ওচৰতে তেওঁলোকৰ ধুনীয়াকৈ কাম কৰি আছে। আৰু এজনী ভণ্টি আছে, মিচিং মিচিং হাঁহি আছে, ভণ্টিজনীৰ ওচৰলৈ যাওঁ। তোমাৰ নামটো? মালতী। তোমাৰ কিমান দিন হৈছে কাম কৰা? 2 বছৰ হৈছে। তুমি একেবাৰে পুৰণা মেম্বাৰ নেকি ছোৱালীকেইজন? আৰু আছে কোনোবা? দাদা আছে ন? এই 2 বছৰ দিন তুমি একেৰাহে কাম কৰি আছানে? আৰু তোমালোকৰ কোম্পানীৰ পিনৰ পৰা যে মানে কাম কৰি আছা, কিবা কিবি এনেকৈ মৰম চেনেহত কিবা কিবি দুৰ্গা পূজা চুগা পূজা আহে, গণেশ চনেহত দিয়ে নেকি? দিয়া নাই ন? বিশ্বকৰ্মা দিয়ে। কিন্তু কামটো কিন্তু ৰেগুলাৰ হৈ থাকে ন? এনেই তোমালোকে ছুটি টুটি লোৱা আৰু, ছুটি টুটি ল'লে মানে তোমালোকৰ ঘৰ এই দৰমহাৰ পইচা কাটে নেকি? নাই নেকাটে, নেকাটে ন? কিন্তু মালিকটো নিজে কৰিলে কাটে, ধৰক মালিকে দিলে নেকাটে। ঠিক আছে, আমি দাদাৰ ওচৰলৈ যাম। মাজতে এজনী ফোনতে মিচিং মিচিং হাঁহি আছে, তেখেতৰ ওচৰলৈ নেযাওঁ, ভিডিঅ'টো বহুত দীঘল হ'বগৈ ন, সেইকাৰণে আমি এইপিনে আহিছোঁ। দাদা আপোনাৰ নামটো? মোৰ নাম ভাই মাহিলী। ভাই মাহিলী, আপোনাৰ ইয়াত কৰ্মতে কিমান দিন হৈছে? 5 বছৰ। 5 বছৰ? এই কোম্পানীটো টোটেল কিমান বছৰ হৈছে? এই কোম্পানীটো 5 বছৰ হৈছে।
500 হৈছে আপুনি 500 কৰে আছে ওপেনিং হ'ব বাবৰ কিটলা আপোনাৰ বহুত জানা আপুনি বিষয় দিলা আমি কো নেতা আমি আজি বহুত দিনৰ মন আজি আপোনাৰ ইয়ালে আমন্ত্ৰণ পাইছিলোঁ কাৰণে আহিছে যে 5 বছৰ দিনে আপুনি কোম্পানীটো কাম কৰি কি শিকিছে আৰু কি বুজিছে আপুনি কি বুলি ক'ব কোম্পানীটো বিষয়ে মই কোম্পানীৰ ভিতৰত মই ধন্যবাদ জনাইছোঁ এইটো আমি মানে ইয়াত আমি কি আপুনি ইয়াৰ সাৰ বা ইয়াৰ পৰা মেডিচিন আপোনাৰ ঘৰত খেতি বাতি কৰিছে ইয়াৰ পৰা কি কৰা ইয়াৰ পৰা আমি ব্যৱহাৰ কৰিছে নাই ইয়াৰ পৰা খুবেই ডাঙৰ কথা তেওঁ যে ইয়াতে কাম কৰি কিছু তথ্য শিকি তেওঁ নিজৰ ঘৰতে তেওঁ নিজে বনাই পিনি ব্যৱহাৰ কৰিছে এটা বহুত ভাল কথা আৰু কৃষক বন্ধুসকল মোৰ এনেকৈ আহি থকা আপোনালোকৰ লাভজনক ভিডিঅ'বিলাক চাব আৰু যদি আপোনালোকৰ আশে পাশে এনেকুৱা সৰু সুৰা কোম্পানী আছে কোম্পানীবিলাকত আপোনালোকে জড়িত হ'ব যদি আপোনালোকে ঘৰত এনেই থাকে আপুনি এই কোম্পানীটোত গৈ সুধি মেলি এটা কামৰ কাৰণে এটা জবৰ কাৰণে আপুনি আগবাঢ়ি যাব আৰু আশা কৰিছোঁ অসমবাসী সকলো ৰাইজে আৰু সকলো কৃষক বন্ধুসকলে এই ভিডিঅ'টো চাই জৈৱিক পদ্ধতিৰে খেতি কৰিবলৈ তেওঁলোকে আগবাঢ়ি যাব যেনে আগবাঢ়ি যায় আৰু যদি আপোনালোকে মোৰ চেনেলটো আছাম এগ্ৰিক আছে টেকনিকেল ইউটিউব চেনেলটো যদি চাই ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ইমানলৈকে আপোনালোকৰ মাজৰ পৰা মই বিদায় মাগিছোঁ।